আজি চেলেঞ্জ আছে ভাত আৰু ইফালে আছে কণীৰ দম তিনিটা তিনিটা কণী লৈছোঁ সমানে সমানে আৰু লগত আছে কাঁচা পিঁয়াজ আৰু জ্বালা তো বৰ বেছি দেৰি নকৰাকৈ আজি চেলেঞ্জটো আৰম্ভ কৰোঁ কাৰণ এনেকৈ আগত লৈ ৰখি থাকিব নোৱাৰি আৰু ধৈৰ্য নাই তো চাই থাকক আজি চেলেঞ্জটো কোনে জিকে কোনে হাৰে ওৱান টু থ্ৰী ষ্টাৰ্ট মই যে আহিলো কি গাল তামাম খাইছো খাই বহুত বেছি ভাল লাগিল